কবিতা একেলগে চাওঁ আহা মানুহৰ ৰং। কবি নিতুল কুমাৰ দত্ত। বন্ধু বন্ধু বুলি মাতিছোঁ তোমাক, আহাচোন একেটা শাৰীত থিয় হওঁ, একেলগে চাওঁ মানুহৰ ৰং। এটা দূৰত্ব বজাই ৰাখি চলা তুমি, একক শৈলীৰে কথা কোৱা, সাধু কোৱা, মনোমোহা ভাল লগা। দুচকুত তোমাৰ সদায় ৰঙীন গাছ, তুমি ৰঙীন দেখা পৃথিৱী, ৰঙীন দেখা আকাশ, ৰঙীন দেখা সাগৰ। আৰু কোৱা দেশৰ কথা, ৰজাৰ কথা, বৰ ভাল লাগে। এইখন দেশত সকলো হ'ব পাৰে ৰজা। প্লেটফৰ্মৰ শিশু, কাৰখানাৰ শিশু, সকলো হ'ব ৰজা। বাহ কেনে মজা। বন্ধু বুলি মাতিছোঁ তোমাক, আহাচোন একেটা শাৰীত থিয় হওঁ, একেলগে চাওঁ মানুহৰ ৰং। তুমিতো চিনি নোপোৱা বানপানীৰ ঘৰ, এসেৰ চাউলেৰে কেনেদৰে পাৰ কৰে সপ্তাহ বিনিদ্ৰ ৰাতি। চিনি পোৱা মাথো দূৰদৰ্শনৰ প্ৰাইভেট চেনেল, ৰেফ্ৰিজাৰেটৰ, ৱাশ্বিং মেচিন, ডুবি থকা সুগন্ধত বিদেশী পাৰফিউমৰ। আজিকালি তুমি কোৱা পৃথিৱী এখন কাউশোৱাৰ কথা, ইয়াতে মাৰিলে টিপা, কৰগাঁও পালেগৈ শিপা। মোবাইল ফোনেৰে পৃথিৱীৰ খবৰ ৰাখা, একে সময়তে নোপোৱা আপোন বতৰা। চাওতাল কোন, বড়ো কোন তুমি নাজানা কিয় ফুৰে ঘৰ এৰি ডেকা ডেকেৰিহঁত, কাৰ বাবে বুকু পাতি লয় জ্বলন্ত শীত। বন্ধু বুলি মাতিছোঁ তোমাক, আহাচোন একেটা শাৰীত থিয় হওঁ, একেলগে চাওঁ মানুহৰ ৰং। তুমি এতিয়া কোৱা পাৰমাণৱিক বোমাৰ কথা, অথচ তুমি নাজানা এটা পাৰমাণৱিক বোমাই অপহৰণ কৰে কেইকোটি মানুহৰ ভাত, কেইকোটি মানুহৰ হাস্পাতাল, কেইকোটি মানুহৰ ঘৰ। পৃথিৱীত দুটা জাতি, এটাৰ দেশৰ পৰা ঘাম সৰে, আনটোৰ ভঁৰালত জমা হয় অপূৰ্ব মুকুতা। একান্ত প্ৰয়োজনত বিচাৰে মানুহ যাকে ঘামৰ দাম বিচাৰি দান দিয়ে বুকুৰ তেজ, মাউসী উঠে ভৰা নৈৰ বুকুত। তুমি চাগে বুজিছাই সিহঁতৰ কথা, আমাৰ কথা। বন্ধু বুলি মাতিছোঁ তোমাক, আহাচোন একেটা শাৰীত থিয় হওঁ, একেলগে চাওঁ মানুহৰ ৰং। ধন্যবাদ।